মার্চ মাহৰ 18 তাৰিখৰ পৰা 25 তাৰিখলৈ যিমানবোৰ কাৰেণ্ট এফেয়ার্স আছে সেইবোৰৰ পৰা ইম্পৰ্টেণ্ট টপিকবোৰ বাছনি কৰি আজিৰ ভিডিঅটো প্ৰস্তুত কৰিছোঁ। এই ভিডিঅটোত 10টা কাৰেণ্ট এফেয়ার্সৰ প্ৰশ্ন আৰু 5টা সাধাৰণ জ্ঞানৰ প্ৰশ্ন আছে। প্ৰতিটো প্ৰশ্নৰ লগত সংগতি থকা অন্যান্য দৰকাৰী তথ্য কিছুমানো ইয়াত উল্লেখ কৰিছোঁ। গতিকে এই ভিডিঅটোৰ পৰা আপোনালোকে পৰীক্ষাৰ কাৰণে দৰকাৰী কথা কিছুমান জানিব পাৰিব। আজিৰ আলোচনাৰ প্ৰথম প্ৰশ্নটো হৈছে কোনটো বেংকক এছিয়ান বেংক অৱ দ্য ইয়াৰ 2021 বুলি কোৱা হৈছে, অৰ্থাৎ 2021 বৰ্ষৰ এছিয়ান বেংক অৱ দ্য ইয়াৰ বুলি কোনটো বেংকক কোৱা হৈছে। এই প্ৰশ্নটোৰ উত্তৰ হৈছে এক্সিছ বেংক। এক্সিছ বেংক হৈছে 2021 বৰ্ষৰ এছিয়ান বেংক অৱ দ্য ইয়াৰ। এই বেংকটো 1993 চনত গঠন হৈছিল। তেতিয়া এই বেংকটোৰ নাম আছিল UTI বেংক। 2007 চনৰ 30 জুলাইৰ পৰা এই বেংকৰ নাম হ'ল এক্সিছ বেংক। বৰ্তমান এক্সিছ বেংক হৈছে ভাৰতৰ ভিতৰত তৃতীয় বৃহৎ ব্যক্তিগত খণ্ডৰ বেংক। ব্যক্তিগত খণ্ডৰ বেংকৰ তালিকাৰ প্ৰথম স্থানত থকা বেংকটো হৈছে HDFC বেংক আৰু দ্বিতীয় স্থানত থকা বেংকটো হৈছে ICICI বেংক। এক্সিছ বেংকৰ মুখ্য কাৰ্যালয় আছে মুম্বাইত আৰু ইয়াৰ বৰ্তমান মুখ্য কাৰ্যবাহী বিষয়া বা CEO হৈছে অমিতাভ চৌধুৰী। 2 নং প্ৰশ্ন, বৈজ্ঞানিক গৱেষণাৰ বাবে 31 সংখ্যক GD বিৰলা বঁটাৰ বাবে কাক বাছনি কৰা হৈছে? এই প্ৰশ্নটোৰ উত্তৰ হৈছে প্ৰফেচাৰ নাৰায়ণ প্ৰধান। প্ৰফেচাৰ নাৰায়ণ প্ৰধানক 31 সংখ্যক GD বিৰলা বঁটাৰ বাবে বাছনি কৰা হৈছে। এই বঁটা 1991 চনৰ পৰা প্ৰদান কৰি অহা হৈছে। ভাৰতীয় বিজ্ঞানী যিসকলৰ বয়স 50 বছৰতকৈ কম আৰু যিসকলে বিজ্ঞানৰ যিকোনো ভাগত অভূতপূৰ্ব অৱদান আগবঢ়াইছে তেওঁলোকক এই বঁটাৰ বাবে বাছনি কৰা হয়। এই বঁটা প্ৰাপকগৰাকীক 5 লাখ টকা প্ৰদান কৰা হয়। গতিকে মনত ৰাখিব, GD বিৰলা বঁটা বিজ্ঞানৰ সৈতে জড়িত। GD বিৰলা বঁটাৰ বিষয়ে পৰীক্ষাত এনেকুৱা প্ৰশ্ন আহিব পাৰে, GD বিৰলা বঁটা দেশৰ সৈতে জড়িত। এই অপশ্যন 4টাৰ পৰা শুদ্ধ উত্তৰ কোনটো আপোনালোকে নিশ্চয় গম পাইছে, গতিকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনাওক। 3 নং প্ৰশ্ন, ৰাষ্ট্ৰসংঘৰ ৱৰ্ল্ড হেপিনেছ ৰিপৰ্ট 2022 অনুসৰি ভাৰতৰ স্থান কিমান? এই প্ৰশ্নটোৰ উত্তৰ হৈছে 136তম। ৱৰ্ল্ড হেপিনেছ ৰিপৰ্ট 2022 অনুসৰি ভাৰতৰ স্থান হৈছে 136তম। 2012 চনৰ পৰা ৰাষ্ট্ৰসংঘই ৱৰ্ল্ড হেপিনেছ ৰিপৰ্ট প্ৰকাশ কৰি আহিছে। এই ৰিপৰ্টৰ সহায়ত কোন দেশত নাগৰিকসকল অধিক সুখ আৰু আনন্দৰে জীৱন যাপন কৰি আছে তাৰ আভাস পোৱা যায়। 2022 বৰ্ষৰ ৱৰ্ল্ড হেপিনেছ ৰিপৰ্ট অনুসৰি শীৰ্ষত থকা দেশ 3খন হৈছে ফিনলেণ্ড, ডেনমাৰ্ক আৰু আইচলেণ্ড। 4 নং প্ৰশ্ন, প্ৰতি বছৰে কিমান তাৰিখে আন্তৰ্জাতিক সন্তোষ দিৱস পালন কৰা হয়? এই প্ৰশ্নটোৰ উত্তৰ হৈছে 20 মাৰ্চ। মানৱ জীৱনত সুখ আৰু আনন্দৰ প্ৰয়োজনীয়তা কিমান তাকে অনুভৱ কৰোৱাই হৈছে এই দিৱস পালনৰ মুখ্য উদ্দেশ্য। 2022 বৰ্ষৰ বাবে এই দিৱসৰ থিম হৈছে বিল্ড বেক হেপিয়াৰ। 20 মাৰ্চত ইণ্টাৰনেশ্যনেল ডে অৱ হেপিনেছৰ উপৰিও অন্যান্য কিছুমান দিৱসো পালন কৰা হয়, যেনে বিশ্ব ঘৰচিৰিকা দিৱস, বিশ্ব ভেকুলী দিৱস আৰু বিশ্ব মৌখিক স্বাস্থ্য দিৱস। এই দিৱসবোৰ মনত ৰাখিব। 5 নং প্ৰশ্ন, পঞ্জাৱৰ নতুন মুখ্যমন্ত্ৰী হিচাপে কোনে শপত গ্ৰহণ কৰিছে? এই প্ৰশ্নটোৰ উত্তৰ হৈছে ভগৱন্ত মান। অলপতে 5খন ৰাজ্যত নতুন মুখ্যমন্ত্ৰীয়ে শপত গ্ৰহণ কৰিছে। এই নতুন মুখ্যমন্ত্ৰীকেইগৰাকীৰ নাম কৈ দিছোঁ। গোৱাৰ নতুন মুখ্যমন্ত্ৰীগৰাকীৰ নাম হৈছে প্ৰমোদ সাৱন্ত। মণিপুৰৰ মুখ্যমন্ত্ৰীগৰাকীৰ নাম হৈছে এন বীৰেন সিং। পঞ্জাৱৰ মুখ্যমন্ত্ৰীগৰাকীৰ নাম হৈছে ভগৱন্ত মান। উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰীগৰাকীৰ নাম হৈছে পুষ্কৰ সিং ধামী আৰু উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকীৰ নাম হৈছে যোগী আদিত্যনাথ। 6 নং প্ৰশ্ন, কোনখন দেশত ফিডে চেছ অলিম্পিয়াড 2022 অনুষ্ঠিত হ'ব? এই প্ৰশ্নটোৰ উত্তৰ হৈছে ভাৰত। ভাৰতৰ চেন্নাইত ফিডে চেছ অলিম্পিয়াড 2022 অনুষ্ঠিত হ'ব। এইবাৰ এই অলিম্পিয়াডৰ 44 সংখ্যক সংস্কৰণ অনুষ্ঠিত হ'ব। ফিডে চেছ অলিম্পিয়াড 2022 প্ৰথমে ৰাছিয়াৰ ৰাজধানী মস্কোত অনুষ্ঠিত হোৱা কথা আছিল। ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যুদ্ধ চলি থকাৰ বাবে এই অলিম্পিয়াড ভাৰতত অনুষ্ঠিত কৰাৰ সিদ্ধান্ত লয়। আনহাতে 2024 চনত ফিডে চেছ অলিম্পিয়াড হাংগেৰীৰ ৰাজধানী বুদাপেষ্টত অনুষ্ঠিত হ'ব। 7 নং প্ৰশ্ন, কোনখন ৰাজ্য চৰকাৰে আম্মা আৰু বহিনী যোজনা আৰম্ভ কৰিছে? এই প্ৰশ্নটোৰ উত্তৰ হৈছে ছিকিম। ছিকিম ৰাজ্যৰ মুখ্যমন্ত্ৰী প্ৰেম সিং তামাঙে আম্মা যোজনা আৰু বহিনী যোজনা আৰম্ভ কৰাৰ কথা ঘোষণা কৰিছে। আম্মা যোজনাৰ জৰিয়তে আই মাতৃসকলৰ বেংক একাউণ্টত 20,000 টকা জমা কৰিব আৰু বহিনী যোজনাৰ জৰিয়তে
নবম শ্রেণীত পড়ি থাকা ছোৱালীসকলক বিনামূলীয়া নেপকিন প্রদান করব। সিকিমের রাজধানী হয়েছে গ্যাংটক, বর্তমান রাজ্যপাল হয়েছে গঙ্গা প্রসাদ আর ইয়ার মুখ্যমন্ত্রীগার নাম হয়েছে প্রেম সিং তামাং। সিকিম হয়েছে ভারতের ভিতর আটাইতক কম জনসংখ্যা থাকা রাজ্য আর উত্তর প্রদেশ হয়েছে ভারতের ভিতর আটাইতক অধিক জনসংখ্যা থাকা রাজ্য। আট নং প্রশ্ন, প্রতি বছরে কিমান তারিখে বিশ্ব জল দিবস পালন করা হয়? এই প্রশ্নটির উত্তর হয়েছে 22 মার্চ। প্রতি বছরে 22 মার্চত বিশ্ব জল দিবস বা ওয়ার্ল্ড ওয়াটার ডে পালন করা হয়। 2022 বর্ষর বিশ্ব জল দিবসের থিমটি হয়েছে গ্রাউন্ড ওয়াটার মেকিং দ্য ইনভিজিবল ফিজিবল। 9 নং প্রশ্ন, কোনে বাহরেইন গ্র্যান্ড প্রিক্স 2022 জিকিছে? এই প্রশ্নটির উত্তর হয়েছে চার্লস লেকলার্ক। চার্লস লেকলার্কে বাহরেইন গ্র্যান্ড প্রিক্স 2022 জিকিছে। 10 নং প্রশ্ন, কত বিশ্ববিখ্যাত সুরেশকুণ্ড আন্তর্জাতিক শিল্পমেলা আরম্ভ হয়েছে? এই প্রশ্নটির উত্তর হয়েছে হারিয়ানা। হারিয়ানাত 35 সংখ্যক সুরেশকুণ্ড আন্তর্জাতিক শিল্পমেলা আরম্ভ হয়েছে। এই মেলা 19 মার্চরপর আরম্ভ হয়েছে আর 4 এপ্রিলত সমাপ্ত হব। এই মেলা প্রথম অনুষ্ঠিত হয়েছিল 1987 চনত। হারিয়ানার রাজধানী হয়েছে চণ্ডীগড়, বর্তমান রাজ্যপাল হয়েছে বন্দারু দত্তাত্রেয় আর বর্তমান মুখ্যমন্ত্রী হয়েছে মনোহরলাল খট্টর। এতিয়া আমি সাধারণ জ্ঞানের কেটামান প্রশ্ন উত্তর আলোচনা করিম। প্রথম প্রশ্ন হয়েছে, অসমৰ ৰাজধানী কেতিয়া শিলঙৰপৰা গুৱাহাটীলৈ স্থানান্তৰ কৰা হৈছিল? এই প্ৰশ্নটোৰ বাবে 4টা অপচন দিয়া আছে। ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন চি, 1972 চন। 1972 চনত শ্বিলঙৰপৰা গুৱাহাটীলৈ অসমৰ ৰাজধানী স্থানান্তৰ কৰা হৈছিল। 2 নং প্ৰশ্ন, ৰজনীকান্ত বৰদলৈদেৱৰ প্ৰথম উপন্যাসখনৰ নাম হৈছে ডেছ। এই প্ৰশ্নটোৰ বাবে 4টা অপচন দিয়া আছে। ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি, মিৰি জীয়ৰী। মিৰি জীয়ৰী হৈছে ৰজনীকান্ত বৰদলৈদেৱৰ প্ৰথম উপন্যাস। 3 নং প্ৰশ্ন, সাহিত্য একাডেমি বঁটা লাভ কৰা প্ৰথম অসমীয়া সাহিত্যিকগৰাকীৰ নাম কি? এই 4টা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ, যতীন্দ্ৰনাথ দুৱৰা। যতীন্দ্ৰনাথ দুৱৰা হৈছে সাহিত্য একাডেমি বঁটা লাভ কৰা প্ৰথম অসমীয়া সাহিত্যিক। 4 নং প্ৰশ্ন, গুৱাহাটী শ্বিলং সংযোগী ৰাষ্ট্ৰীয় ঘাইপথটো চিনাক্ত কৰা। এই 4টা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি, নেশ্যনেল হাইৱে 40। 5 নং প্ৰশ্ন, কিমান চনত গান্ধীজীয়ে প্ৰথম অসম ভ্ৰমণ কৰিছিল? এই প্ৰশ্নটোৰ বাবে 4টা অপচন দিয়া আছে। এই 4টা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ, 1921। 1921 চনত গান্ধীজীয়ে প্ৰথম অসম ভ্ৰমণ কৰিছিল। ভিডিওটো ভাল পালে লাইক, কমেন্ট আৰু শ্বেয়াৰ কৰিব। যদি আপুনি এতিয়াও এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰিবলৈ অনুৰোধ কৰিলোঁ, কাৰণ এই চেনেলত প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিঅ' আপলোড হৈ থাকে। চেনেলটো ছাবস্ক্রাইব কৰাৰ পিছত নটিফিকেশ্যন বেলটো অন কৰি অলত ক্লিক কৰিব, তেতিয়া এই চেনেলত আপলোড হোৱা যিকোনো ভিডিঅ'ৰ নটিফিকেশ্যন প্ৰথমে আপোনাৰ ওচৰলৈ যাব। ধন্যবাদ।